সরকারৰ দায়িত্ব ছাত্ৰীৰ শিক্ষা দহ লাখ ছাত্ৰীলৈ সরকারৰ সহায়ৰ হাত নিযুত ময়না আঁচনিৰে অভিভাৱকক অযুত সহায় বাল্য বিবাহ ৰোধৰ দিশত বিশেষ পদক্ষেপ নিযুত ময়না সরকারৰ দাবী ছাত্ৰীৰ অনুভৱ সঁচাকৈয়ে আশ্বস্ত নে অভিভাৱক সরকারৰ আঁচনিয়ে সঁচাকৈয়ে আনিবনে বিপ্লৱ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ ছাত্ৰী অভিভাৱকৰ অংশগ্ৰহণেৰে ৰাইজ মেল জ্যেষ্ঠ কাৰ্যবাহী সম্পাদক ছায়ামণি ভূঞাৰ সৈতে আজি নিশা 7:55 বজাত।